আজি পবিত্ৰ ঈদ উল ফিতৰ। এমাজোৰা ৰোজাৰ অন্তত ইছলাম ধৰ্মাৱলম্বী লোকসকলে পালন কৰিছে পবিত্ৰ ঈদ উল ফিতৰ। আন প্ৰান্তৰ সমান্তৰালকৈ দীপ্তা হুৰাদি মাখৰীয়া আঞ্চলিক ঈদগাহ ময়দানতো ঈদৰ সমূহীয়া নামাজ। একেলগে নামাজ আদায় কৰিলে 7-8 সহস্ৰাধিক ইছলাম ধৰ্মাৱলম্বী লোকে। সমূহীয়া নামাজত ইমামতি কৰে হজৰত হাফিজ মৌলানা ডক্টৰ নজৰুল ইছলাম চাহাবে। ত্যাগ ভাতৃত্ববোধৰ প্ৰতীক এই ঈদ উল ফিতৰক লৈ পাৰ ভঙা উৎসাহ দেখা গৈছে প্ৰতিগৰাকী ইছলাম ধৰ্মী লোকৰ মাজত। আজি ইছলাম ধৰ্মাৱলম্বী মানুহবিলাকে এমাহ জুৰি উপবাস থাকি আজি ঈদৰ উৎসৱ, যোৱাকালি আৰবত গ'ল, আজি গোটেই ভাৰতবৰ্ষতে ঈদৰ উৎসৱ পালন কৰিছে। এমাহ ধৰি তেখেতসকলে উপবাস থাকি আজি শান্তি সম্প্ৰীতিৰ প্ৰতি লক্ষ্য ৰাখি তেখেতসকলে আল্লাহৰ ওচৰত দোৱা কৰিছে, যাতে বিশ্বৰ মানুহে যাতে শান্তিৰে বসবাস কৰিব পাৰে। সেইটো কৰিবলৈ যাওঁতে আজি দীপ্তা হুৰাদি মাখৰীয়া ঈদগাহৰ কমিটিবিলাকে যথেষ্ট কষ্ট কৰিছে। আজি সম্পাদকগৰাকীয়ে যথেষ্ট ত্যাগ স্বীকাৰ কৰি আজি মানুহক গোটোৱাই আল্লাহ যিটো উপাসনা, আল্লাহ যিটো দোৱা, সেইটো ভাল ধৰণে তেখেতসকলে পৰিৱেশ এটা সৃষ্টি কৰি দিছে। যিয়ে নহওক, আজি আমি সকলোৱে জানে বিশ্ব ব্ৰহ্মাণ্ডৰ মানুহ হিচাপে সৃষ্টি কৰিছে আল্লাহ। আমি মাতৃগৰ্ভৰ পৰা 9 মাহ 10 দিন থাকি ভূমিস্খলন হোৱাতে কোহা কোহাকৈ কান্দে, ঠিক মাতৃভূমিৰ শিশুটোৱে কান্দাৰ পিছত মাকে আহাৰ দি ডাঙৰ দীঘল কৰে। বাচ্চা ডাঙৰ দীঘল হোৱাৰ পিছত আকৌ মাতৃভূমিৰ পৰাই শস্য উৎপাদন হোৱাটো খাই আমি ডাঙৰ দীঘল হ'লোঁ, ডক্টৰ ইঞ্জিনিয়াৰ আজি হওঁ। একমাত্ৰ আল্লাহৰ সৃষ্টি, আল্লাহৰ মহিমা। ইয়াতে আমি বিভিন্ন জনগোষ্ঠীৰ মানুহে ইয়াতে অংশগ্ৰহণ কৰোঁ, প্ৰতি বছৰে কৰোঁ। এইটো শান্তি সম্প্ৰীতিৰ প্ৰতীক হিচাপে তেখেতসকলে আগবাঢ়ি গৈছে, গোটেই বিশ্বতে শান্তি সম্প্ৰীতিটো বচাই ৰখাৰ কাৰণে চেষ্টা কৰিছে। আল্লাহু আকবার।